হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মই ইউটিউব চেনেল লাৰ্ণিং তিলক যিহেতু বন্ধুসকল আমাৰ ৰিজাল্টসমূহ দিছে ভাবে জানো তো এতিয়া আমি বেছি দিন নাই আৰু আমাৰ শেষ যুদ্ধত উপনীত হ'বৰ বাবে ঠিক আছে তাৰ বাবে আমি আকৌ কুৱেশ্যন চিৰিজসমূহ ষ্টাৰ্ট কৰিছোঁ ঠিক আছে আজি আমি কেইটামান ৰিপিটেড কুৱেশ্যন আৰু বহুতখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন মিলাই মেলি লৈ আহিছোঁ ঠিক আছে ত' আহোঁ বন্ধুসকল কোনদিনা লিট নকৰাকৈ আজি প্ৰশ্নখিনি চাই লওঁ অ'কে এটা ইয়াতে আপনাদের সাইকোমেটিক টেস্টত এটা খুবই কম্পিটিশন আপনাদের কম হব ঠিক আছে যেহেতু আপনাদের কম সংখ্যক স্টুডেন্টে পাস করেছে সেই কারণে ইমান আপনাদেরকে বুঝা লই এতে নপড়েও হব ঠিক আছে ইয়াতে আমি এটা সুস কোয়েশন খুব চাই যাম ওকে যাতে আমি তাতে গো কোনো যাতে অসুবিধার সন্মুখীন নহ ওকে প্রথম কুয়েশনটা চকসুন আপনাদের তুমি নিজকে এই পথটির উপযুক্ত বলে ভাবানে যদি এনেকে আপনাদেরকে সুদে ঠিক আছে তো কেউ না নভাব বা ভয় ভয়স এ ধরনের কথা তাতে নকব ঠিক আছে হয় স্যার মূল দৃষ্টিত মানে বাবে উপযুক্ত ওকে আপনাদের আনসারটা এনেদরে ইয়ার দি দিব ঠিক আছে আর নেক্সট কোয়েশন সব পুলিশ আর কমান্ডর ভিতর কোনটো বেশি দেশভক্তি এনেকা কোশন আমি আগতো ডিসকাস করছো ঠিক আছে আর ইয়াতে ইটো আর সিটক আপনাদের বেশি দেশভক্তি এনেকা ধরনের পৃথক আপনাদেরকে দেখাবলে না যাব ওকে হয় স্যার মোর মতে দুইটাই সমানে দেশ নয় জানো কেন দুইটাই একটা দেশের কাম করে আছে ঠিক আছে তো আপনাদের এর তাদের আনসারটা দিয়ে দিব ঠিক আছে নেক্সট কুৱেশ্যন চাওক তোমাক মই কামাণ্ডো হিচাপে ল'লে তুমি কি মোক কি উপহাৰ দিবা ঠিক আছে তো তেতিয়া আৰু তাতে আপোনালোকে ইয়াতে কোনো ধৰণৰ উপহাৰ একচুৱেলি তেখেতসকলে নলয় আৰু সেনেকুৱা ধৰণৰ উপহাৰ কাৰণে আপোনালোকে এইটো কুৱেশ্যনটো সোধাও নাই তাতে আপোনালোকে যে কেনেকুৱা ধৰণৰ বক্তব্য এক্সোৱেলি তাতে দিব ঠিক আছে সেইটো শুনিবৰ বাবে সেনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আপোনালোকৰ হয়তো কৰিব পাৰে ঠিক আছে তাৰ বাবে হয় ছাৰ হৃদয়ৰ পৰা ধন্যবাদ জনাম অ'কে একচুৱেলি ধন্যবাদ আমি ক'ব লাগিব ঠিক আছে হৃদয়ৰ পৰা ধন্যবাদ জনাম আপোনাক আৰু নিজৰ দেশৰ স্বাৰ্থত যুঁজাৰু ঘূৰা হৈ থিয় দিম আৰু মোৰ সেই বলিদানে আপোনাৰ বাবে উপাৰ হ'ব ছাৰ ঠিক আছে তো এনেকুৱা ধৰণৰ আপোনালোকে আনচাৰটো দি দিয়ে খুবেই ভাল হ'ব উত্তৰটো ঠিক আছে আকৌ শুনক হৃদয়ৰ পৰা ধন্যবাদ জনাম আপোনাক আৰু নিজৰ দেশৰ স্বাৰ্থত যুঁজাৰো ঘূৰা হৈ থিয় দিম আৰু মোৰ সেই বলিদানেই আপোনাৰ বাবেও উপহাৰ অৱস্থা নহয় জানো আমি যদি এনেকৈ কৈ দিওঁ ইয়াৰে আনচাৰটো খুবেই ধুনীয়া হৈ পৰিব ঠিক আছে ত' নেক্সট এটা কুৱেশ্যন তোমাক যদি এজনে বিনা কাৰণত চৰ সোধায় তুমি কি কৰিবা ঠিক আছে যদি আমাৰ কোনোবাই উইদাউট ৰিজনত চৰো সোধায় তো আমি একচুৱেলি যেতিয়া আমি বৰ্ডিত থাকিম বা আমি যেতিয়া কামাণ্ডত থাকিম ঠিক আছে আমি ড্ৰেছৰ সন্মান হোৱাৰ কাৰণে আমি এইটো কষ্টটো তাতে সহিব পৰা হ'ব লাগিব ঠিক আছে সেইটোৰ বাবে হয় ছাৰ তাতে মোক সহ্য কৰিবলগীয়া হৈ পৰিব সোধা পোছা অভিহানে আৰু সম্পূৰ্ণ বিৱৰণ নুবুজাকৈ নবুজালৈকে মই হাত নালাগাওঁ ছাৰ ঠিক আছে আপোনালোকে এনেদৰে তাৰে আনচাৰটো দিব লাগিব ঠিক আছে আৰু সি শ্বৰ মাৰিলে বুলি আপোনালোকে বেক টু বেক চৰ তাতে দিব নোৱাৰিব অকে আৰু নেক্সট কুৱেশ্যন ছাৰ তুমি পঢ়া শুনা শেষ নকৰাকৈ কি কমেণ্টত আহিবা ঠিক আছে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক সুধি দিব পাৰে বা কিমান পঢ়ি আছে কি আছে ঠিক আছে ছাপ'জ আপোনালোকে ক'ব পাৰে হায়াৰ ছেকেণ্ডেৰী বা বি এ ছেকেণ্ড চেম ফাৰ্ষ্ট চেম ঠিক আছে ত' একচুৱেলি আপোনালোকৰ শেষ হোৱা নাই ঠিক আছে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট হোৱা নাই কি আহিব বিচাৰিছে ঠিক আছে তো হয় ছাৰ মোৰ পঢ়াৰ লক্ষ্য আছিল যে চাৰি ন দুসাহসী সেৱাত ব্ৰতী হোৱা ঠিক আছে গতিকে সুবিধা পাওঁতে হেৰুৱাব নিবিচাৰোঁ ছাৰ আপোনালোকে বহুত দীঘল উত্তৰ নকৰি এনেকুৱা ধৰণে কৈ দিলে হৈ যাব ঠিক আছে হয় ছাৰ মোৰ পঢ়াৰ লক্ষ্যই আছিল যে এনেকুৱা ধৰণৰ দুসাহসিক সেৱাত ব্ৰতী হোৱা এইটো নহয় যে আপুনি চিঞৰ নহয় যে আপুনি কমাণ্ডোতে যাব ঠিক আছে মানে আপুনি এনেকুৱা ধৰণৰ সাহসিক সেৱা এটা কিবা এটা কৰাৰ আপোনাৰ দুৰ্দান্ত হেঁপাহ আছিলে তাৰ বাবে সুবিধা পাইছে যেতিয়া আপুনি এতিয়া কমাণ্ডোতে যাব বিচাৰিছে ঠিক আছে আৰু আপোনাৰ পঢ়া লক্ষ্য উদ্দেশ্য সেইটোৱে আছিল ঠিক আছে তো এনেকুৱা ধৰণৰ উত্তৰ আপোনালোকে তাতে কৈ দিলে হৈ যাব অ'কে তাৰপৰা নেক্সট কুৱেশ্যন চব যেতিয়া তুমি জংঘলত থাকিব লগা হ'ব তাতে ঘৰৰ পৰিৱেশটো তুমি নোপোৱাকে এনেকৈ হৈ ল'বা ঠিক আছে ত' এইটো আপোনাৰ ডিউটিৰ কথা তাতে সুধিছে ঠিক আছে তো হয় ছাৰ মোৰ সপোনৰ কাম আৰু হেঁপাহৰ কাম গতিকে কামটোত উপভোগে কৰিম ছাৰ ভাল লাগিব ঠিক আছে ইয়াতে এতিয়া আপোনালোকে এইটো নহ'ল সেইটো নহ'ল আপোনালোকে সেইবোৰ কৈ থাকা আৰু ভাবি নাথাকে আপোনালোকে সপনের কাম যেহেতু আপনার কমাণ্ড আপনার ড্রিম আসলে ঠিক আছে হেপার কাম নয় জানো গত কামটো এনজয় কৰিব আপোনালোকে উপভোগে কৰিম স্যার ভাল লাগবে ঠিক আছে আপনাদের যদি এর তার আনসারটা দি দিয়ে খুবই ভাল হবো উত্তর ঠিক আছে নেক্সট কুয়েশন সব আমি জন্তুৰ জন্তুর সংরক্ষণের তুমি কি পদক্ষেপ হাতত লবা এইটো এটা খুবই ইম্পর্টেন্ট কুয়েশন ঠিক আছে ইয়ার উত্তর আপনাদের এনে দিব হয় স্যার জন্তুৰ প্রতি ভাল মোৰ মূল পৰা আছে গতিকে নিশ্চয়কৈ সংৰক্ষণৰ ব্যৱস্থা কৰিম বনৰীয়া প্ৰাণীবোৰৰ হত্যাকার্জত বাধা দিম আৰু বনাঞ্চলত যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় তাতো চকু দিম উপযুক্ত খাদ্যত যোগান ধৰিম আৰু পৰিৱেশটো চকু লগা কৰি পেলাম যদি আপোনালোকে এনেকৈদৰে কৰি দিয়ে আপোনালোকৰ বনৰীয়া জীৱ জন্তু আমাৰ সংৰক্ষণত সুবিধা হ'ব নহয় জানো যিহেতু বহুতখিনি বাহিৰৰ হত্যাকাৰীয়ে হত্যা কৰে ঠিক আছে ত' জংঘলত খাদ্যৰ অবাবত কাৰণে ইফালে মানুহৰ জনাঞ্চলত ওলাই আহিবলগীয়া হৈ যায় তাতে মৃত্যুৰ সন্মুখীন হ'বলগীয়া হয় ঠিক আছে যদি আপোনালোকে সেই গোটেইখিনি কটাত চকুতে ত' নিশ্চয়কৈ আপোনালোকে সংৰক্ষণৰ বাবে বৃহৎ পদক্ষেপ আপোনালোকে হাতত লোৱা আপোনালোকৰ সাৰ্থক হ'ব ঠিক আছে তো তাৰ বাবে আপোনালোকে আনচাৰটো এনেকুৱা ধৰণৰ দিলে ইয়াতে হৈ যাব কি তাৰপৰা নেক্সট এটা কুৱেশ্যন দিছে খুবেই চিম্পুল কুৱেশ্যন হোজাৰ পোহৰৰ অবিহনে তুমি কেনেকৈ জংলত কাপোৰ শুকাবা ঠিক আছে আপোনালোকৰ কাৰণে এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেতিয়াবা কি হৈ যাব পাৰে ৰ'দ নাথাকিব পাৰে ঠিক আছে পোহৰ নপৰা জেগাত আপোনালোকে ডিউটিত থাকক বা য'ত নাথাকক যেনেকৈ নাথাকক আপোনালোকে কাপোৰ শুক শুকুৱাবলগীয়া হৈ যাব পাৰে ঠিক আছে তাৰ বাবে কেনেদৰে শুকাব হয় ছাৰ যদি সুয্যপ হোৱাৰ একেবাৰে নপৰে তথাপি মই কাপোৰ শুকাবই লাগিব গতিকে কাপোৰ ধুই হাতেৰে বাহুৰ বলেৰে চেপি চেপি সম্পূৰ্ণ পানীখিনি উলিয়াবলৈ চেষ্টা কৰিম আৰু চেপি বিনা ৰ'দতো বতাহ মৰা ঠাইত শুকুৱাই দিম ছাৰ যেতিয়া আমি কাপোৰ এটা একচুৱেলি ধুই দিওঁ আৰু যদি তাতে হাতে আমি চেপি চেপি যদি ঘূৰাই থাকোঁ তেন্তে গোটেই কাপোৰখিনিৰ পানীখিনি আমি ওলাই দিব পাৰোঁ নহয় জানো তো সেনেকুৱা যদি কৰি আমি তাতে ৰছীত হওক বা কিবা এটা গছৰ ডালতো হওক যদি আমি এঘণ্টা বা আধা ঘণ্টা বা যিমান সময় পাৰোঁ আমি যদি বতাহ একটা মরা জায়গা শুকায় দিয়ে কাপড় কিন অতি সুন্দর আমার শুকিয়ে যায় ঠিক আছে তো এনেদরে আপনাদের এই আনসারটা তাতে যদি আপনাদের দিয়ে দিয়ে তো খুবই শুদ্ধ উত্তর আপনাদের হয়ে যাব ওকে তারপর নেক্সট কোশন সব আমি তোমার কিহর প্রতি আতায়তো ভয় লাগে ঠিক আছে তো আপনাদের ধরনের এরকম কোশন সুদার ঠিক আছে আর আপনাদের ভয় লাগে না লাগে নাচুয়ালি আপনাদের নিজের নিজের কথা তো তাপেও আপনাদের এনে আনসার দিবেন ঠিক আছে ভয় বোলা বস্তু তো মোট ক্ষেত্রে একবারে কম যদি স্যার নলগাও নয় ভয় মোট কেবল নিজের কর্তব্যের ক্ষেত্রতে আছে স্যার যে কি নিজের দেশখান নিশ্চয়ে দিব পড়ি নিজৰ সেৱাৰ পৰা যাতে কোন কোনেও অলপো বেলেগ ৰাস্তাত লৈ নাযায় তেনেবোৰ ক্ষেত্ৰতে ভয় অলপ আছে ছাৰ ঠিক আছে মানে আপুনি এইটো ক'ব বিচাৰিছে যে নিজৰ দেশখনৰ প্ৰতি আপোনালোকৰ কৰিবলগীয়া হেঁপাহ দুৰ্দান্ত হেঁপাহ আছে ঠিক আছে খালী আপোনালোকে যাতে মানে পাপৰ সন্মুখীন হ'বলগীয়া নহয় ঠিক আছে নিজৰ দেশৰ সেৱাৰ স্বাৰ্থত যাতে বেলেগে আপোনাৰ কামত বাধা নিদিয়ে ঠিক আছে কোনো ধৰণৰ নিস্বাৰ্থভাৱে আপোনালোকে নিজৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট দিব বিচাৰিছে ঠিক আছে আৰু আপোনালোকে ভগৱানৰ ইয়াক ভয় কৰা বুজাইছে যে নিজৰ সেৱাৰ প্ৰতি যদি মই ক'ৰবাত অকণমান কামৰ ক্ষেত্ৰত গাফিলতি কৰিছোঁ নেকি তো সেইবোৰৰ ক্ষেত্ৰতে ভয় আছে আৰু বাকীখিনি ক্ষেত্ৰত ভয় নাই ঠিক আছে ত' আল্টিমেটলি আপোনালোকে এই আচাৰটো সেইটো বুজাইছে আৰু এনেকুৱা ধৰণৰ আঞ্চাৰ যদি আপোনালোকে তাতে দি দিয়ে তো খুব ভাল হ'ব ঠিক আছে তো আজি আহক আজি আজি শেষৰটো কুৱেশ্যন চাই লৈছোঁ ঠিক আছে তুমি তোমাৰ এই কামাণ্ডত ভৰ্তিত সফলতাৰ কৃতজ্ঞতা কাক প্ৰদান কৰিব ঠিক আছে এইটো কুৱেশ্যন আপোনালোকৰ খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়তো সুধি দিবও পাৰে ঠিক আছে ত' ইয়াৰে আনচাৰ একচুৱেলি আপোনালোকে এনেদৰে দিব মোৰ সফলতাৰ আঁৰত মই প্ৰথম কৃতজ্ঞ মই মোৰ মা দেউতাৰ লগতে পৰিয়াল আৰু মোৰ পাছ তাৰপাছতে মোৰ কেইজনমান ঘনিষ্ঠ বন্ধুক দিব বিচাৰোঁ ছাৰ কিয়নো মাক দেউতাকৰ পিছত সিহঁতে মোক বহুতখিনি সহায় কৰি আহিছে যেতিয়া আপোনালোকে কিবা এটা কামত এনেকুৱা দৰে সাৰ্থক হ'ব বা স্বাৰ্থক হ'ব ঠিক আছে তাৰপিছতে আপোনালোকে এই সফলতা আঁৰত মোৰ কৃতজ্ঞ মই মোৰ ঘৰৰ মা দেউতা নহয় জানো গতিকে মা দেউতাক প্ৰথম দিব লাগিব আৰু পৰিয়াল তাৰপিছতে মোৰ কেইজনমান ঘনিষ্ঠ বন্ধু নহয় জানো যিহেতু আপোনালোকৰ এনেকুৱা ধৰণৰ কামাণ্ডৰ ক্ষেত্ৰত হওক বা যিকোনো আমি ডিফেঞ্চৰ ক্ষেত্ৰত বন্ধু বান্ধৱীয়ে বহুতখিনি সহায় কৰে নহয় জানো ফিজিকেলৰ ক্ষেত্ৰত হওক ইফালে ইফালে প্ৰেক্টিছৰ ক্ষেত্ৰত বহুতখিনি কথা শিকোৱাৰ ক্ষেত্ৰত হওক ইফালে ইফালে দৌৰা দৌৰি ডকুমেণ্টছ বহুতখিনি কথা ইয়াতে অলৰেডি সোমাই থাকে এজন বন্ধুৰ উইদাউট বন্ধু এক্চয়ালি আমি এনেকা ধরনের কামত সাকসেস হব নো অকলে এক্চুয়ালি টিম ওয়ার্ক হয় এটা টিমত যদি আমি প্র্যাকটিস করো গোটেখি কাম ভাল হয় ঠিক আছে তো বহুখানি বন্ধু একচুয়ালি এর কামত ওকে তো ইয়াতে আপনাদের মা দেতারত আপনাদের বন্ধুর নামও ইয়ে মেনশন করলে উত্তরটা খুবই ভালো হবে আপনাদের কব যে মা দেওতার মো হিঁতে বহুখানি সহায় ঠিক আছে তো এই আনসার আপনাদের এনেদরে দি দিব ঠিক আছে ত' অ'কে বন্ধুসকল আমি আজি ট'টেল দহটা কুৱেশ্যন চালোঁ অ'কে ত' এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আপোনালোকে তাতে দেখিবলৈ পাব আপোনালোকে খুব ধুনীয়াকৈ আপোনালোকৰ ষ্টাডিখিনি টেষ্ট ষ্টাৰ্ট কৰি দিয়ক আৰু ছয় সাত দিনৰ পিছতে আপোনালোকৰ টেষ্টসমূহ হৈ যাব অ'কে তো হতাশ হ'ব নালাগে আমি বহুতখিনি আগতে পঢ়ি আহিছোঁ সেইবোৰৰ মাজৰ পৰা আপোনালোকক সুধিব ঠিক আছে তথাপি এই নতুন কুৱেশ্যনখিনি আপোনালোকে চাই লওক অ'কে আৰু যদি কিছুমান কুৱেশ্যন থাকে আপোনালোকে কমেণ্টত দিব মই উত্তৰখিনি ভিডিঅ' জৰিয়তে দিবলৈ চেষ্টা কৰিম ঠিক আছে তো বাকী একো নাই আপোনালোকে ভিডিঅ'টো চাওক আপোনালোকৰ দিনখিনি শুভ হওক নিজৰ স্বাস্থ্যত ধ্যান ৰাখক এতিয়াটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ